ভাৰতীয় জনতা পাৰ্টি দলে নিজৰ চিম্বলটো সলনি কৰিব লাগে। পদম ফুলটো ভাল ফুল, পদম ফুলটো এনেদৰে কলংকিত নকৰিব। তেওঁলোকৰ আচল কাম যিটো নতুন চিম্বল যোগেদি দেখাওক, সেই চিম্বলটো হ'ব লাগে বুলডজাৰ। ভাৰতীয় জনতা পাৰ্টি দলে নিজৰ চিম্বলটো সলনি কৰিব লাগে। পদম ফুলটো ভাল ফুল, পদম ফুলটো এনেদৰে কলংকিত নকৰিব। নিজৰ ব্যৱহাৰ, আচৰণ আৰু কামৰ যোগেদি পদম ফুলটো এনেদৰে আজি অপমানিত নকৰিব। তেওঁলোকৰ আচল কাম যিটো নতুন চিম্বল যোগেদি দেখাওক, সেই চিম্বলটো হ'ব লাগে বুলডজাৰ। বুলডজাৰ চলাই আজি তেওঁলোকে খুব গৌৰৱ অনুভৱ কৰিছে। আজি গোটেই তেওঁলোকৰ ন্যায় প্ৰক্ৰিয়াটোৱে বুলডজাৰ। অসমতে হওক, গুজৰাটৰ হওক, মধ্যপ্ৰদেশত হওক, মহাৰাষ্ট্ৰত হওক, আজি সেইকাৰণে শিলহাসৰ বিলত তেওঁলোকৰ দুখীয়া মানুহৰ ওপৰত বুলডজাৰ চলাইছে। কিন্তু আমাৰ এওঁ যে ক'লে যে আজমল চাহাবৰ বিৰুদ্ধে আমাৰ এওঁ যে বহুত কথাবোৰ কৈ থাকে, আজমল চাহাবৰ বিল্ডিঙৰ ওপৰত বুলডজাৰ চলোৱা সাহস নাই। ডাঙৰ ডাঙৰ বেপাৰীসকলৰ বিল্ডিং ওপৰত আজি নিজৰ মন্ত্ৰীৰ কেবিনেটৰ ভিতৰত যিসকলে তাত ডাঙৰ বিল্ডিং বনাইছে, সেই বিল্ডিঙৰ ওপৰত তেওঁলোকৰ বুলডজাৰ চলোৱা সাহসটো নাই। তো ইয়াৰ উত্তৰ অনাগত সময়ত ৰাইজে দিব। যোৱা 2-4-5 বছৰৰ পৰা ৰাইজৰ কণ্ঠ তেওঁলোকে বন্ধ ৰাখিবলৈ যথেষ্ট সক্ষম হৈছিল, কিন্তু এতিয়া নিৰ্বাচনৰ সময়ত ৰাইজে নিজৰ কণ্ঠ নিজৰ ভোটৰ যোগেদি তেওঁলোকে প্ৰকাশ কৰিব। আৰু আমি ৰাইজক কথা দিছোঁ যে অনাগত দিনত যেতিয়া আমাৰ চৰকাৰ আহিব, আমি ৰাইজৰ হৈ যি আইনৰ ক্ষেত্ৰত সলনি কৰিব লাগে আমি সেইখিনি কৰিম। আৰু এইখন চৰকাৰকো বিজেপিক আমি ক'বলৈ বিচাৰিছোঁ যে ৰাজনীতি এটা চক্ৰ, সদায় পুলিচ আৰু CID তেওঁলোকৰ হৈ নাথাকে। যেতিয়া আমাৰ চৰকাৰ আহিব, পুলিচ CID আমি তেতিয়া ব্যৱহাৰ কৰিম। আৰু সেইকাৰণে তেওঁলোকে এটা ভাল আদৰ্শ থকা চৰকাৰৰ দৰে পুলিচ CIDক ব্যৱহাৰ কৰক, নিজৰ ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ নকৰিব। তেওঁলোকে এতিয়া ক্ষমতাত আছে, বহু তেওঁলোকৰ আইন উলংঘন কৰি কামবোৰ কৰি আছে। পুলিচ CID যেতিয়া আমাৰ হ'ব, চৰকাৰ যেতিয়া আমাৰ মতে হ'ব, তেওঁলোকৰ মন্ত্ৰী এটা এটাকৈ মন্ত্ৰীৰ আমি ফাইল খুলিবলৈ আৰম্ভ কৰিম, এটা এটা বিভাগৰ আমি ফাইল খুলিবলৈ আৰম্ভ কৰিম, আৰু আৰম্ভ কৰিম আমি এই গুৱাহাটী মহানগৰৰ ফ্লাইঅভাৰৰ ফাইলবোৰ খুলিম। তো সেইকাৰণে আমি তেওঁকো আহ্বান জনাইছোঁ, লোকতান্ত্ৰিক প্ৰক্ৰিয়াৰ জৰিয়তে, গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ জৰিয়তে ৰাইজৰ নিজৰ যে বিৰোধিতা কৰা এটা অধিকাৰ আছে, বিভিন্ন দলৰ বিৰোধিতা কৰা যাতে অধিকাৰ আছে, সেই কণ্ঠটো তেওঁলোকে পুলিচ CID ভয় দেখাই আমাক ৰুদ্ধ কৰিবলৈ চেষ্টা নকৰিব। আজি আমি ৰাইজৰ লগত আছোঁ আৰু সদায় থাকিম। এতিয়াৰ পৰা BJP চৰকাৰ আহিছে, ম্যানমাৰ মণিপুৰ হৈ বিভিন্ন অবৈধ বস্তু সামগ্ৰী আমাৰ অসমৰ ভিতৰত সোমাই গৈছে। টেবলেটৰ কথা কওক, ড্ৰাগছৰ টেবলেট কথাই কওক, আপোনালোকৰ বিভিন্ন আপোনাৰ OPM সোমাই গৈছে, এতিয়া চুপাৰী সোমাই গৈছে, এইটোতো আন্তঃৰাষ্ট্ৰীয় সীমাৰ মাজেদি আহিছে, বিভিন্ন ৰাজ্যৰ সীমাৰ চুই গৈছে। তো ইয়াততো কোনো ৰাজ্যকো আমি অকলে দুখ দিব নোৱাৰোঁ। এই আমাৰ আন্তঃৰাষ্ট্ৰীয় সীমা সংৰক্ষণ কৰা কাৰ দায়িত্ব? গৃহ বিভাগৰ দায়িত্ব, ডিফেন্স বিভাগৰ দায়িত্ব। সেইকাৰণে মই পত্ৰ মই অমিত শ্বাহ ডাঙৰীয়ালৈ লিখা নাই, সেইকাৰণে মই পত্ৰ মই ৰাজনাথ সিং ডাঙৰীয়ালৈ লিখা নাই। তেওঁলোকৰ নিজৰ বিভাগৰ গাফিলিটি হৈছে, তেওঁলোকেনো কি কৰিব? তেওঁলোকে চব কথা জানেই, সেইকাৰণে মই চিঠি মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা নাই। মুখ্যমন্ত্ৰীবোৰো জানে, অসমৰ মুখ্যমন্ত্ৰীও জানে, মণিপুৰৰ মুখ্যমন্ত্ৰীও জানে, তথাপিও তেওঁলোকে এইখিনি কাম হ'বলৈ দি আছে। সেইকাৰণে না খাওঙা না খানেদুঙা প্ৰধানমন্ত্ৰীকে মই অৱগত কৰাই প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়কো মই টেগ কৰিছোঁ যে চাওক, আপোনালোকৰ ডাবল ইঞ্জিন চাৰিওফালে আছে, মণিপুৰতো আপোনালোকৰ চৰকাৰ, অসমতো আপোনালোকৰ চৰকাৰ, সীমাও নিৰ্ধাৰিত কৰে আপোনালোকৰ কেন্দ্ৰীয় বাহিনীয়ে, তথাপিও বাহিৰৰ পৰা চুপাৰী, ড্ৰাগছ, এই যে যোৱা যেতিয়াৰ পৰা মণিপুৰত সংঘাত হৈছে তেতিয়াৰ পৰা এইখিনি স্মাগলিং আৰু বাঢ়ি গৈছে। তো নিশ্চয় এই ক্ষেত্ৰত কাৰোবাৰ ৰাজনৈতিক কোনোবাই ৰাজনৈতিকভাৱে সুৰক্ষা দি আছে, গোটেই ইণ্টেলিজেঞ্চটো পায়ে থাকে। তো ৰাজনৈতিকভাৱে এই স্মাগলাৰসকলক কোনোবাই বচাই আছে, এই কথা ইয়াৰ ওপৰত তদন্ত হ'বনে নহয়? ED, CID, CBI এইখিনি কথাৰ ওপৰত তদন্ত কৰিবনে? নে আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ ওপৰত কেছ দিব, নে ভূপেন বৰাৰ ওপৰত কেছ দিব? অসম আৰক্ষীৰ দায়িত্ব কি? এই স্মাগলাৰসকলক ভাঙা নে কংগ্ৰেছ দলটো ভাঙা? তো সেইকাৰণে মই
প্রধানমন্ত্রীক এইখানি কথা অবগত করাইছে।